এইখন অসম, এইখন অসমত কেৱল অসমীয়া গিৰি চলিব এই কথা স্পষ্ট। নিজৰ ভাষাটোৰ কাৰণে ইতিমধ্যে অসমীয়া থলুৱা খিলঞ্জীয়া ডেকা গাভৰুৱে নিজৰ কলিজাৰ তেজেৰে ৰাজপথ ৰঙালী কৰি থৈছে। অসমীয়া ডেকাই শ্বহীদ হ'বলগীয়া হৈছে। কিন্তু আমি কিছুমান সময়ত দেখা পাইছোঁ যে এইখন অসমত কিছুমান অপশক্তিয়ে গা গৰি উঠিছে। এইখন অসমৰে চিৰাং জিলাৰ বাসুগাঁৱত কেইদিনমান আগতে খিলঞ্জীয়া চাৰিজন ডেকাক বেংগলী ক'বলৈ বাধ্য কৰোৱা হৈছে, বেংগলী নোকোৱাৰ বাবে মাৰধৰ কৰা হৈছে। এয়া আমি সদৌ অসম গৰীয়া মৰীয়া দেখি জাতীয় পৰিষদৰ তৰফৰ পৰা ধিক্কাৰ দিছোঁ আৰু গৰিহণাৰ যোগ্য। অসমখনত কোনো বহিৰাগত শক্তিয়ে অসমীয়া ডেকাক বাঙালী ক'বলৈ বাধ্য কৰাব এই কথা আমি কেতিয়াও মানি নলওঁ। অসমত কেৱল অসমীয়া দাদাগিৰি চলিব এই কথা স্পষ্ট। বিটিচি প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়াক এই ক্ষেত্ৰত আমি উচিত তদন্ত কৰি ব্যৱস্থা গ্ৰহণৰ দাবী কৰিছোঁ। এই ক্ষেত্ৰত কিন্তু আমি প্ৰশাসনৰ নিষ্ক্ৰিয় ভূমিকা দেখা পাইছোঁ। প্ৰশাসনৰ যেনেধৰণে ভূমিকা হ'ব লাগিছিল কিন্তু প্ৰশাসনৰ তেনেকুৱা ভূমিকা আমি দেখা পোৱা নাই। আৰু জাতি মাটি ভেটি ৰক্ষা কৰাৰ স্বাৰ্থত যিখন চৰকাৰ গাদীত বহিছে এই চৰকাৰখনৰ দিনতেই কিন্তু অসমীয়া ভাষাক সঘনাই অপমান কৰা হয়। অসমীয়া ভাষাৰ ওপৰত কলা ৰং সানি দিয়া হয় এইখন চৰকাৰৰ দিনতে। কিন্তু সদৌ অসম গৰীয়া মৰীয়া দেখি জাতীয় পৰিষদৰ তৰফৰ পৰা এইখন চৰকাৰক আমি দাবী জনাইছোঁ অনতিবিলম্বে এনেকুৱা অপশক্তিবোৰক চিনাক্তকৰণ কৰিব লাগে। আৰু বাসুগাঁৱৰ চিৰাং জিলাৰ বাসুগাঁৱত যি ঘটনা ঘটিছে এই ঘটনাৰ সম্পূৰ্ণ তদন্ত হ'ব লাগিব। আৰু এই ঘটনাত জড়িত প্ৰতিটো কাল্পিতক উচিত শাস্তি দিব লাগিব। অসমত কিয় বাঙালী ভাষা চলিব? অসমত কেৱল অসমীয়া ভাষা চলিব? আৰু অসমত অসমীয়া ভাষা বাদ দি বাঙালী ভাষা ক'বলৈ বাধ্য কৰাটো কেতিয়াও সমীচীন নহয় আৰু ইয়াক আমি কেতিয়াও মানি নলওঁ। এনেকুৱা কাৰ্যকৰ্মই কিন্তু আমাৰ মাজত থকা ভাতৃত্ববোধ নষ্ট কৰি আছে। এই কিছু অপশক্তিৰ কাৰণে বিভিন্ন ঠাইত ভাতৃঘাতী সংঘাত হ'ব পাৰে। গতিকে বিটিচি প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়াৰ এই ক্ষেত্ৰত আৰু প্ৰশাসনৰ এই ক্ষেত্ৰত কৰিবলগীয়া বহুত কাম আছিল যিহেতু তেওঁলোকে এতিয়ালৈকে সেই কামবোৰ নকৰিলে। গতিকে আমি সদৌ অসম গৰীয়া মৰীয়া দেখি জাতীয় পৰিষদৰ তৰফৰ পৰা এই ঘটনাটোৰ সম্পূৰ্ণ তদন্ত কৰি কাল্পৃতবোৰক উচিত শাস্তি দিয়াৰ ব্যৱস্থা কৰাৰ কাৰণে দাবী জনাইছোঁ। ধন্যবাদ। জয় অসম।